हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial আপনাকে চাইছে rzktutorial। আজিৰ এই ভিডিওটো আলোচনা কৰিম যে মেট্ৰিক পৰীক্ষাত নকল কৰি ছাত্ৰীৰ আত্মহত্যা। হয় ফ্রেন্ড, হবিকে এই ভিডিওটোত আলোচনা কৰিম যে কিয় আত্মহত্যা কৰিলে আৰু নকল ধৰাৰ পিছত কি কৰিলে আৰু কিহৰ কাৰণে আত্মহত্যা কৰিলে, হবিকে এই ভিডিওটোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি ভিডিওটো ভাল পায় তেতিয়াহ'লে নিশ্চয় আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব। তো ফ্রেন্ড, আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। পৰীক্ষাত নকল কৰাৰ অভিযোগত নিৰীক্ষকে পৰীক্ষা কেন্দ্ৰৰ পৰা বহিষ্কাৰ কৰিছিল বৰপেটা জিলাৰ তাৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত লিপিকা পাৰভিন নামৰ এগৰাকী মেট্ৰিক পৰীক্ষাৰ্থীক। আৰবী বিষয়ৰ পৰীক্ষাত বহিষ্কৃত হৈছিল ছাত্ৰীগৰাকী। বহিষ্কাৰ হোৱাৰ এদিন পিছতে খেতিপথাৰত দিয়া ঔষধ সেৱন কৰি আত্মহত্যাৰ চেষ্টা চলাই ছাত্ৰগৰাকীয়ে। লগে লগে পৰিয়ালৰ লোকে চেঙা খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰায় যদিও স্বাস্থ্যৰ অৱনতি ঘটাত শনিবাৰে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰায় আৰু মঙলবাৰে ছাত্ৰীগৰাকীৰ চিকিৎসালয়ত মৃত্যু সাৱটি লয়। লিপিকা পারভিন বহৰী হাইস্কুল পৰীক্ষা কেন্দ্ৰত দিছিল পৰীক্ষা, কিন্তু পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰাৰ অভিযোগ তুলি নিৰীক্ষকে বহিষ্কাৰ কৰাৰ পিছৰে পৰা মানসিকভাৱে ভাঙি পৰে ছাত্ৰীগৰাকী। ছাত্ৰীগৰাকীৰ আত্মহননৰ পিছত পিতৃ মহম্মদ লতিফে পৰীক্ষা কেন্দ্ৰত নিৰীক্ষকক সাজিদা খাতুনে লিপিকাক মানসিকভাৱে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত কৰিছে।